বন্ধুসকলে মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকলে ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অৰুণোদয় আঁচনিৰ বাবে অতিকৈ ভাল খবৰ জনাম। প্ৰতিমাহে অৰুণোদয় হিতাধিকাৰীসকলে লাভ কৰিব 1400 টকা। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা, অৰুণোদয়ত আৰম্ভ হ'ব নতুন আবেদন আৰু পৰৱৰ্তী মাহত 40 লাখ লোকে লাভ কৰিব ৰেচন কাৰ্ড। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা। সবিশেষ তথ্য আপোনালোকক এই ভিডিঅ'টোত জনাব চেষ্টা কৰিম। মূল ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে আপোনালোকক জনাম সৰু এটা ৰিকুৱেষ্ট, এনেধৰণৰ ভিডিঅ'বোৰ নিতৌ পাবলৈ চেনেলটোলৈ নতুন আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ভিডিঅ'টো যদি ফেচবুকত চাইছে পেজটোত অৱশ্যে এটা ফ'ল' দি ৰাখিব। সংহত ক্ৰীড়া প্ৰকল্প প্ৰথম পৰ্যায় মুকলি, পৰিদৰ্শন বঙলা পশু চিকিৎসালয় নিৰ্মাণৰ আঁচনি আৰম্ভ। বোকাঘাটত 85 কোটিৰ আঁচনি প্ৰকল্পৰ আধাৰশিলা মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাৰ। বিকাশৰ প্ৰকল্প উৎসৱত মুখ্যমন্ত্ৰীয়ে ক'লে ছেপ্টেম্বৰত প্ৰকাশ পাব 22,000 পদৰ বিজ্ঞাপন। উমা চিটিলৈ অসম চৰকাৰৰ 10 লাখ টকাৰ অনুদান। কাজিৰঙাত হ'ব 32 কিলোমিটাৰৰ এলিভেটেড কৰিডৰ। হস্ততাঁত বস্ত্ৰশিল্প আৰু ৰেচম বিভাগৰ উদ্যোগত গোলাঘাট জিলাৰ প্ৰশাসনৰ সহযোগত আজি বোকাঘাটৰ বৰজুৰিত 9ম ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস উদযাপন কৰাৰ লগতে সংহত হস্ততাঁত উদ্যান কাজিৰঙাৰ আধাৰশিলা স্থাপন কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বোকাঘাট ৰাজহুৱা খেলপথাৰত উপস্থিত হৈ প্ৰথমে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 9 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰিবলৈ লোৱা বোকাঘাট পৰিদৰ্শন ভৱনৰ আধাৰশিলা স্থাপন কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে বোকাঘাটৰ সংহত ক্ৰীড়া প্ৰকল্পৰ প্ৰথম পৰ্যায়ত সম্পূৰ্ণ হোৱা নিৰ্মাণ কাৰ্য শুভ উদ্বোধন কৰে। এই সংহত ক্ৰীড়া প্ৰকল্পটোৱে অঞ্চলটোৰ ক্ৰীড়া প্ৰতিভা বিকাশৰ দিশত উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিবলৈ সক্ষম হ'ব বুলি মুখ্যমন্ত্ৰীয়ে আশা প্ৰকাশ কৰিছে। ক্ৰীড়া প্ৰকল্পটোৰ প্ৰথম পৰ্যায়ৰ নিৰ্মাণ কাৰ্যত প্ৰায় 10 কোটি টকা ব্যয় হৈছে বুলি উল্লেখ কৰি পুনৰ ক্ৰীড়া প্ৰকল্পৰ বাবে 40 কোটি টকা দিয়াৰ কথা ঘোষণা কৰে। উদ্বোধনী অনুষ্ঠানত মন্ত্ৰী দৈৱতুল বৰা আৰু কেশৱ মহন্ত, কাৰ্বি আংলং স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰাংহাং, লোক নিৰ্মাণ বিভাগৰ বিশেষ আয়ুক্ত তথা সচিব ৰাজ চক্ৰৱৰ্তী, আয়ুক্ত তথা বিশেষ সচিব চন্দন শৰ্মা উপস্থিত থাকে। ইয়াৰ পিছত পোনে পোনে বোকাঘাটৰ বৰজুৰিত সংহত হস্ততাঁত উদ্যান কাজিৰঙা চৌহদত আয়োজিত ৰাজহুৱা সভাত বোকাঘাটৰ কেইবাটাও আঁচনিৰ কথা ঘোষণা কৰি মুখ্যমন্ত্ৰীয়ে কয় যে অসমত 100 কোটি টকাৰ গামোচা উৎপাদন কৰিব বুলি উল্লেখ কৰে। অসমত একমাত্ৰ সৰ্বভাৰতীয় মহিলা ক্ৰিকেটাৰ উমা চেট্টিলৈ 10 লাখ টকা আগবঢ়োৱাৰ কথা ঘোষণা কৰে। ইতিমধ্যে 10 কোটি টকাৰে নিৰ্মিত বোকাঘাট ষ্টেডিয়াম সম্পূৰ্ণ কৰিবলৈ পুনৰ 40 কোটি টকা দিয়াৰ বৃহৎ ঘোষণা মুখ্যমন্ত্ৰীৰ। কাজিৰঙাৰ 32 কিলোমিটাৰ এলিভেটেড কৰিডৰৰ কাম অচিৰে আৰম্ভ হ'ব বুলি উল্লেখ কৰি 400 কোটি টকা ব্যয়েৰে কমাৰগাঁও গহপুৰ সংযোগী ব্ৰহ্মপুত্ৰৰ তলেৰে নিৰ্মাণ কৰিব লগা সুৰংগ পথৰ DPR সম্পূৰ্ণ হৈছে বুলি কৈ অচিৰেই আহ্বান কৰিব নিবিদা। অসমৰ প্ৰতি দুখীয়া পৰিয়ালে লাভ কৰিব ৰেচন কাৰ্ড। ৰেচন কাৰ্ড থকা পৰিয়ালৰ সদস্যই 5 লাখ টকা পৰ্যন্ত চিকিৎসা সাহাৰ্য লাভ কৰিব। ইতিপূৰ্বে 21 লাখ মহিলাই অৰুণোদয় আঁচনিৰ ধন লাভ কৰিছিল 2022 চনৰ 2 অক্টোবৰত আৰু 7 লাখ মহিলাই লাভ কৰিব অৰুণোদয়। 2024 চনত আন 8 লাখ মহিলাই লাভ কৰিব এই সুবিধা। মহিলা আত্মসহায়ক গোটৰ প্ৰতিগৰাকী সদস্যই একাউণ্টত জমা পাব 10,000 টকা। অচিৰেই বিজ্ঞাপন প্ৰকাশ পাব 22,000 চাকৰি। ব্যৱসায়ৰ বাবে শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে লাভ কৰিব 2,00,000 টকা। শিক্ষা ক্ষেত্ৰলৈ আমূল পৰিৱৰ্তন আনিবৰ বাবে প্ৰতিখন হাইস্কুলক 5 কোটিকৈ টকা দিয়া হ'ব বুলি উল্লেখ কৰি ব্যক্তিগত বিদ্যালয়লৈ যাতে ছাত্ৰ ছাত্ৰী নাযায় তাৰ বাবে এই ধনেৰে সজাই তুলিব লাগিব প্ৰতিখন বিদ্যালয়। প্ৰতিটো অংগনবাদী কেন্দ্ৰক আদৰ্শ অংগনবাদী কেন্দ্ৰলৈ উন্নীতকৰণ কৰা হ'ব। আজি হস্ততাঁত বস্ত্ৰশিল্প দিৱস বোকাঘাটত চৰকাৰীভাৱে অনুষ্ঠিত হোৱা ৰাজহুৱা সভাত মুখ্যমন্ত্ৰীয়ে এইদৰে কয়। বন্ধুসকল, ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কিবা ক'ব লগা থাকিলে কমেণ্ট ছেকশ্যনত জনাব। আজিলৈ এৰিছোঁ, ধন্যবাদ।